బిజినెస్ లో ఎన్ని బిజినెస్ లో మన నిరంజన బర్మన్ আপোনালোকে অক্সাত মানে নাইছো নহ'লে এইখিনি হৈছে এইবছৰ নতুন তাকেখিনি মানে ইয়াৰ কণী পাৰাৰ সময় হৈছে আৰু মানে পুৰণি কেইজনে কণী পাৰি আছে আৰু ইয়াৰো সময় আহিছে কণী পাৰিবলৈ তো ইয়াৰ বয়স ছয় মাহ পাৰ হৈছে নহ'লে ছয় মাহত ইয়াৰ ওজন চাৰিৰ পৰা পাঁচ কেজিলৈকে আহি যায় আৰু মেলখিনিৰ ওজন মানে পাঁচৰ পৰা ছয় কেজি এনেকুৱা হয় মানে মেলৰ ওজন অলপ বেছি হয় তো মাংসৰ কাৰণেও বহুত ভাল মানে আমাৰ খাহীৰ মাংসতকৈ বেছি সোৱাদ লাগে ইয়াৰ মাংস মানে কুকুৰাৰ যেনেকুৱা নৰ্মেলি মাংস হয় তেনেকুৱা নহয় ইয়াৰ ইয়াৰ আমাৰ ডাইৰেক্ট খাহী বৰাবৰ মাংস হয় তো খায়ো বহুত ভাল লাগে আৰু পুহিও ভাল লাগে মানে দিনটো চাৰিওফালে ঘূৰি থাকে বহুত সুন্দৰকৈ নাচি বাগি থাকে আৰু তো দেখাই পাই আছে কিমান সুন্দৰকৈ নাচি আছে তো যদি ইয়াৰ পোৱালি লাগে আপোনালোকৰ মোৰ ঘৰ কামৰূপ ডিষ্ট্ৰিক্ট বকমষ্টি মালিবাৰী সত্ৰ আৰু ফোন নম্বৰ দিয়া আছে ভিডিঅ'টো দিয়া আছে আৰু ডিভিশ্যনতো ফুল এড্ৰেছ দিয়া আছে যদি ইয়াৰ পোৱালি লাগে যোগাযোগ কৰিব আৰু যদি এই পোলট্ৰি ফাৰ্মৰ বিষয়ে বেছিকৈ জানিব বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ'টো এটা লাইক কৰিব আৰু যদি মোৰ চেনেলত নতুন তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।